বহাগ জেঠ মাহৰ পৰা আৰম্ভ কৰি কৃষকসকলে যি অশেষ পৰিশ্ৰম কৰে খেতি পথাৰত, তাৰ পিছত যি ফচল উৎপাদন হয়, এই ফচল কিন্তু এই কাতি আঘোণ পুহ মাহত ঘৰলৈ লৈ যায়। কিন্তু এইবুলি তাৰ বিপৰীত দৃশ্য এটা দেখা গৈছে, কাৰণ খেতি পথাৰত এক প্ৰকাৰ পোক, চুৰ পোক বুলি আমি ক'ব পাৰি, চুৰ পোকে আক্ৰমণ চলাইছে আৰু ধানৰ যিবোৰ শীষ, সেই চিজবোৰ কাটি একেবাৰে তহিলং কৰিছে। মই মোৰ সহযোগীক অনুৰোধ জনাইছোঁ এই খেতিপথাৰৰ দৃশ্য দেখুৱাবলৈ। ইয়াতে আপোনালোকে চাব পাৰে, ইয়াতে কৃষকসকলে এইবুলি এই চুৰ পোকৰ আক্ৰমণৰ একেবাৰে মূৰে কপালে হাত দিব লগা এটা অৱস্থাৰ সৃষ্টি হৈছে। কৃষকসকলে কেঁচা ধান কাটিব লগা এটা অৱস্থাৰ সৃষ্টি হৈছে, কাৰণ ইতিমধ্যে 60-70% ধান পোকে কাটি তহিলং কৰিছে। আৰু এনেদৰে কিন্তু অকল গোসাইগড় হাৰাফুটা অঞ্চলে নহয়, গোসাইগড় মহকুমাৰ যে বিভিন্ন অঞ্চলত এনেদৰে সহস্ৰাধিক বিঘা শালি ধানৰ খেতিৰ কিন্তু সুৰ পোকৰ আক্ৰমণ চলিছে। আৰু সুৰ পোকে ইতিমধ্যে এনেদৰে ক্ষতিসাধন কৰিছে, যাৰ কাৰণে কৃষকসকলে মূৰে কপালে হাত দিব লগা এটা অৱস্থাৰ সৃষ্টি হৈছে। আৰু এই সুৰ পোক আমি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম, কেনেকুৱা ধৰণৰ পোক আৰু কি ধৰণৰ ক্ষতি কৰিছে এইখিনি আপোনালোকে চাব পাৰিছে। এয়া হ'ল সুৰ পোক। এই পোকে কিন্তু ধানৰ গুৰিত নাকাটে, ধান গছৰ ইয়াৰ ধানৰ যি চিজ, সেই চিজৰ আগটো কাটি দিয়ে, তাৰ কাৰণে চিজবোৰ মাটিত পৰি যায় আৰু ধান এনেদৰে ক্ষতি কৰি আছে। আমি কথা পাতিব বিচাৰিম কৃষকসকল আছে তেখেতসকলৰ লগত। দাদা কি ক'ব? নমস্কাৰ, ক'ব লগা আছে যে মোৰ যে যিটো আমি ইমান কষ্টৰে খেতি কৰিছিলোঁ, হা খেতি কৰ আমাৰ এইবছৰ খেতিটো ভালে হৈছিল, আচানক কিবা এটা পোকে আহি আমাৰ পোকটো নামো নাজানো আমি, সৰু পোক বুলি কৈ আছে মানুহে, আমি সেইটো নামকৰণ কৰি আছোঁ আৰ্মি পোক বুলি। হা সেই পোকে আমাৰ কেঁচা কেঁচা ধানবিলাক, এতিয়া পকা নাই, ভালদৰে পকাও নাই, পকিব লগা হৈছে, কেঁচা ধানবিলাক কাটি শেষ কৰি দিলে আমাৰ। এই অঞ্চলখনৰ নাম গোসাইগাঁও মহকুমা হাৰাফুটা গাঁও বুলি। অকল আপোনালোকে? নাই নাই, খালি আমাৰ অকলে নহয়, আৰু গোটেই মানুহৰ কাটিছে আৰু কি, কিছুমানে বেছি কাটিছে, কিছুমানে কম কাটিছে, আপোনালোকে চাইছে। হ্যাঁ, গোসাইগাঁও মহকুমাৰ বিভিন্ন অঞ্চল, গোসাইগাঁও মহকুমাৰ বিভিন্ন অঞ্চলত কাটিছে, ইমান বিঘা খেতি মানুহৰ কাটি দিছে। ময়ো কৰিছিলোঁ মোটামুটি 5-6 বিঘামান খেতি কৰিছিলোঁ, আমাৰ শেষ কৰি দিছে আমাৰ নাই। বিভাগীয় কৰ্তৃপক্ষ মানে অকণেও অহা নাই আমাৰ ইয়াতে, খবৰ ল'বলৈ অহা নাই। আমি বিভিন্ন ধৰণৰ সংবাদ মাধ্যমৰ জৰিয়তে সিহঁতক অনুৰোধ বিনোৰোধ কৰিছোঁ, জনাইছোঁ, সিহঁতে এতিয়ালৈকে আমাৰ ইয়াতে অহা নাই। কি ক'ব আপোনালোকে? আমিতো চৰকাৰক জনাওঁ যে মাননীয় হিমন্ত বিশ্ব শৰ্মা ছাৰে জানো আমাক কিবা এটা ক্ষতিপূৰণ দিয়ে আৰু কি, বা উচিত তদন্ত কৰি, হা কৃষিমন্ত্ৰী অতুল বৰা ছাৰেও আমাক কিবা সহায় কৰিব বুলি আমি আশা ৰাখিছোঁ আৰু কি। যিহেতু গোসাইগাঁও মহকুমাৰ বিভিন্ন অঞ্চলত এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছে, ফুল পোকাৰ আক্ৰমণত ইতিমধ্যে খেতিপথাৰত পহলিং কৰা এটা আমি দেখা পাইছোঁ, কিয় আপোনালোকে বিভাগীয় কৰ্তৃপক্ষই কি গুৰুত্ব নিদিয়া অভিযোগ উত্থাপিত হৈছে? আমি সেইটোও গম নাপালোঁ যে সিহঁতে এতিয়ালৈকে আমাৰ খেতিপথাৰত অহা নাই, কিয় যে অহা নাই সেইটো বিৰাট দুখ লাগিব লগা কথা। হ্যাঁ, সিহঁতে আহিব লাগিছিল, এতিয়ালৈকে কোনো এটা মানুহ অহা নাই আমাৰ দুখ আমি শুনা পাইছোঁ। আমি আপোনালোকক দেখুৱাবলৈ আমি যত্ন কৰিছোঁ। ইয়াত আছোঁ আমি গোসাইগাঁৱৰ হাৰাফুটাৰ শাহজুৰি যি পথাৰ, সেই পথাৰত আমি আছোঁ। এই শাহজুৰি পথাৰত ইয়াতে দেখা গৈছে কিন্তু হাজাৰ হাজাৰ বিঘা শালি ধান এনেদৰে সুৰ পোকে আক্ৰমণ চলাইছে, খেতিপথাৰত তহিলং কৰিছে। ধান যি দাই নিয়াৰ সময়, সেই সময়তে কিন্তু এনেদৰে কেঁচা পকা ধানসমূহৰ যি চিজসমূহ আছে, চিজসমূহত আক্ৰমণ চলাইছে আৰু চিজসমূহ কাটি মাটিত পেলাইছে। অৰ্থাৎ প্ৰতিটো ধান ইয়াতে দেখা গৈছে যে 60-70% ধান কিন্তু মাটিত পেলাই দিছে, যাৰ কাৰণে কৃষকসকলে মূৰে কপালে হাত দিব লগা এটা অৱস্থাৰ সৃষ্টি হৈছে। কিন্তু কৃষকসকলে অভিযোগ উত্থাপন কৰিছে, যিহেতু বিভাগীয় কৰ্তৃপক্ষ আছে, বিভাগীয় কৰ্তৃপক্ষৰ ফালৰ পৰা ইয়াতে বিষয় কৰ্মচাৰী আহিব লাগিছিলে, তদন্ত কৰিব লাগিছিলে, কৃষকসকলক সহায় কৰিব লাগিছিলে, কিন্তু সেয়া কিন্তু হৈ উঠা নাই। যাৰ কাৰণে কৃষকসকলে অনুৰোধ জনাইছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বা যি কৃষি মন্ত্ৰী আছে অতুল বৰা, তেখেতসকলে যাতে কৃষকসকলৰ মুখলৈ চায়,
ইয়া ক্ষতিপূরণের ব্যবস্থা এটা গ্রহণ করে। কারণ এই শালি ধানের খেতি করিয়ে কৃষকসকলে বছরটোর যে পরিয়ালের ভরণ পোষণ ইয়ারপরাই কিন্তু আহে।